আজি আপোনাৰ অনুভৱ কেনে? আজি শিৱসাগৰ প্ৰেছ ক্লাবৰ 31 সংখ্যক প্ৰতিষ্ঠা দিৱস, 1993 চনৰ 11 জানুৱাৰীত প্ৰতিষ্ঠা লাভ কৰা এই ঐতিহ্যমণ্ডিত শিৱসাগৰ প্ৰেছ ক্লাবে ইতিমধ্যে ইয়াৰ প্ৰতিষ্ঠাৰ গৌৰৱময় তিনিটা দশক আজি সম্পূৰ্ণ কৰিলে। আজি আমি দিনজোৰা কাৰ্যসূচীৰে 31 সংখ্যক প্ৰতিষ্ঠা দিৱস উদযাপন কৰিছোঁ। আমি অত্যন্ত সুখ অনুভৱ কৰিছোঁ, গৌৰৱ অনুভৱ কৰিছোঁ যে শিৱসাগৰ প্ৰেছ ক্লাবে পুনৰ এক গৌৰৱময় যাত্ৰা আৰম্ভ কৰিছে। আমাৰ নৱনিৰ্বাচিত আমাৰ সম্পাদক খলিলুৰ ৰহমান হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ শিৱসাগৰ প্ৰেছ ক্লাবৰ প্ৰতিগৰাকী বিষয়ববীয়া আৰু সদস্যই অশেষ পৰিশ্ৰম কৰিছে আৰু শিৱসাগৰ প্ৰেছ ক্লাবক এক নতুন ৰূপ প্ৰদানৰ বাবে তেওঁলোকে অহোপুৰুষাৰ্থ কৰিছে। আজিৰ এই শুভক্ষণত শিৱসাগৰ প্ৰেছ ক্লাবৰ যিসকল সদাশয় ব্যক্তিয়ে জন্ম দিলে, তেওঁলোকে অশেষ শ্ৰম আৰু পৰিশ্ৰম কৰিলে শিৱসাগৰ প্ৰেছ ক্লাবক আজিৰ অৱস্থাত উপনীত কৰিবলৈ, সেইসকলৰ প্ৰতি আন্তৰিক শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু যিসকলে বিগত দিনবিলাকত আমাৰ মাজৰ পৰা অকালতে তেওঁলোক হেৰাই গ'ল, তেওঁলোকৰ প্ৰতিও আন্তৰিক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আমি আশা কৰিম সকলোৰে সক্ৰিয় সহায় সহযোগিতা, অংশগ্ৰহণেৰে, সকলোৰে ঐক্যবদ্ধ প্ৰচেষ্টাৰে শিৱসাগৰ প্ৰেছ ক্লাবে অনাগত দিনবিলাকত নিশ্চয়কৈ এক অগ্ৰগামী যাত্ৰাৰ দিশত আগবাঢ়ি যাব পাৰিব। শিৱসাগৰ প্ৰেছ ক্লাবৰ তিনিটা দশক আজি সম্পূৰ্ণ হৈছে। আজি আমি তাৰে উদযাপন কৰিছোঁ যিহেতুকে প্ৰতিষ্ঠা দিৱস। অনুভৱ কি ক'ম, যিহেতুকে শিৱসাগৰ মই ইতিমধ্যে সাংবাদিকতাত প্ৰায় ডেৰটা দশক পাৰ কৰিলোঁ আৰু ডেৰটা দশক মই প্ৰেছ ক্লাবৰ লগত জড়িত আছিলোঁ আৰু এই প্ৰেছ ক্লাবক পুনৰভাৱে নতুনকৈ আমি সজাই পৰাৰ চেষ্টা কৰিছোঁ আৰু ইতিমধ্যে ৰাইজে গম পাইছে কেনেদৰে এই আমি সজাই পৰাই তুলিছোঁ। কিন্তু কথা হৈছে যে এই প্ৰেছ ক্লাবত আমি আহিছোঁ, প্ৰেছ ক্লাবত আজি যি উদযাপন কৰিব পাৰিছোঁ, কিছু ব্যক্তি ইয়াত অৱদান আছে, সেইসকল ব্যক্তিক আমি স্মৰণ কৰিছোঁ আৰু যিসকলে আমাৰ মাজৰ পৰা আঁতৰি গ'ল তেখেতসকলক ইতিমধ্যে আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু আশা কৰোঁ শিৱসাগৰ প্ৰেছ ক্লাবে আগুৱাই যাব। সদস্যৰ যি নতুন নতুন সদস্যই তেওঁলোকৰ অৱদান আছে, তেওঁলোকে ভালদৰে কাম কৰি শিৱসাগৰ উজ্বলাই দিব। আজি আমাৰ শিৱসাগৰ প্ৰেছ ক্লাবৰ 31 সংখ্যক প্ৰতিষ্ঠা দিৱস। আমি এই প্ৰতিষ্ঠা দিৱসৰ কাৰণে প্ৰায় আজি এমাহমানৰ পৰা আমি কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ। আমি বিশেষকৈ আমাৰ শিৱসাগৰ প্ৰেছ ক্লাবৰ সভাগৃহৰ পৰা আদি কৰি গোটেই প্ৰেছ ক্লাবটো চুনতেল সানি আমি সুন্দৰ এটা পৰিৱেশলৈ আনিলোঁ আৰু আমাৰ মাননীয় সাংসদ শ্ৰীযুত তপন কুমাৰ গগৈদেৱৰ 5 লাখ টকা অনুদানেৰে আমি সভাগৃহটো আটক ধুনীয়া কৰি তুলিলোঁ। গতিকে আমাৰ এই এমহীয়া কাৰ্যসূচী আজি আমি 31 সংখ্যক প্ৰতিষ্ঠা দিৱসত উপনীত হ'লোঁ আৰু আজি আমি দিনজোৰা কাৰ্যসূচীৰে ৰাতিপুৱা প্ৰথমতে আমি পতাকা উত্তোলন কৰিলোঁ। তাৰপিছত আমাৰ যিসকল প্ৰয়াত সাংবাদিক, শিৱসাগৰ প্ৰেছ ক্লাবৰ প্ৰতিষ্ঠাৰ লগত জড়িত সাংবাদিক, প্ৰয়াত সাংবাদিকসকলৰ শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আমি অনুষ্ঠিত কৰিলোঁ। ইয়াৰ পাছত আমি সন্ধিয়া আমাৰ এই 31 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আমি 31 গছি বন্তি প্ৰজ্বলন কৰিম। তাৰপিছত আমাৰ এখন অনুষ্ঠিতীয় সভা অনুষ্ঠিত হ'ব আৰু তাৰপিছতে আমাৰ 6 বজাৰ লগে লগে আমি সাংস্কৃতিক সন্ধিয়া আয়োজন কৰিছোঁ। এই সাংস্কৃতিক সন্ধিয়াত আমাৰ কলাকুশলী হ'ব আমাৰ সাংবাদিক বন্ধুসকল, আমাৰ শিৱসাগৰ প্ৰেছ ক্লাবৰ প্ৰতিভাৱান প্ৰতিজন সাংবাদিকে নিজস্ব প্ৰতিভা বিকশিত কৰিব আজি মঞ্চত। আমাৰ এই নৱনিৰ্মিত ক্লাবৰ মঞ্চত আমাৰ সাংবাদিক বন্ধুসকলে নিজৰ প্ৰতিভা বিকশিত কৰিব। তাৰপাছতে আমাৰ নিশা আহাৰৰ যোগাৰ কৰিছোঁ। আজি আমি এটা প্ৰীতিভোজ পৰিয়ালক লৈ আমি এটা প্ৰীতিভোজ কৰিম। এয়া আমাৰ আজিৰ দিনটোৰ কাৰ্যসূচী। আজি শিৱসাগৰ প্ৰেছ ক্লাবৰ 31 সংখ্যক আজি প্ৰতিষ্ঠা দিৱস। এই দিৱসৰ প্ৰাক্ষণত আমি আচলতে সেইসকল ব্যক্তিক আজি শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ যিসকলে অশেষ ত্যাগ আৰু কষ্টৰ বিনিময়ত আমাৰ শিৱসাগৰ প্ৰেছ ক্লাবটোক এটা এনেকুৱা ৰূপ এটা প্ৰদান কৰিলে। তেখেতসকলৰ অৱদানক আজি শ্ৰদ্ধাৰে সোঁৱৰণ কৰিছোঁ আৰু বিশেষকৈ আমি চাবলৈ গ'লে এনে এটা কথা, এটা অনুষ্ঠানৰ যেতিয়া এটা প্ৰতিষ্ঠা দিৱস উদযাপন কৰা হয় সেই সময়ত আচলতে আমি চাব লাগে যে আমি কিমান দূৰ সকলোকে কিমান পৰ্যালোচনা কৰাটো আমাৰ খুবেই জৰুৰী। কিন্তু আমি ভাবোঁ যে শিৱসাগৰ প্ৰেছ ক্লাবে জন্মলগ্নৰ পৰাই সমাজৰ প্ৰতি যি দায়বদ্ধতা, সেই দায়বদ্ধতাক খুব সুন্দৰৰূপে পালন কৰি আহিছে আৰু অদূৰ ভৱিষ্যতেও ইয়াক হয়তো খুব ভালদৰে যিমান পাৰি আমি চেষ্টা অব্যাহত ৰাখি আমি আগবঢ়াই নিবলৈ সক্ষম হ'ম। আজি শিৱসাগৰ প্ৰেছ ক্লাবৰ 31 সংখ্যক প্ৰতিষ্ঠা দিৱস আৰু ৰাজ্যৰ ভিতৰতে আটাইতকৈ পুৰণি সাংবাদিকসকলৰ এটা ক্লাব হিচাপে পৰিচিত শিৱসাগৰ প্ৰেছ ক্লাব, য'ত কেইবাগৰাকীও দিগ্গজ সাংবাদিকে এই প্ৰেছ ক্লাব প্ৰতিষ্ঠাৰ ক্ষেত্ৰত অৰিহণা অৱদান আগবঢ়াই গৈছে।
যথেষ্টখিনি অবদান আগবঢ়াইছে। জ্যোতিপ্ৰসাদ চলিহা ছাৰ, শৰৎ মহন্ত ছাৰকে ধৰি ভালে সংখ্যকে এই প্ৰেছ ক্লাবৰ কাৰণে যথেষ্ট ত্যাগ স্বীকাৰ কৰি গৈছে। এই দিনটোত আমি সকলোকে স্মৰণ কৰিছোঁ, সকলোৰে প্ৰতি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ আৰু আহিব লগা দিনবিলাকত শিৱসাগৰ প্ৰেছ ক্লাবে এতিয়া আৰু অধিক উন্নতিৰ পথত আগবাঢ়ি যাব বুলি আমি আশা প্ৰকাশ কৰিছোঁ। এক নতুন ৰূপত শিৱসাগৰ প্ৰেছ ক্লাবে এক নতুন যাত্ৰা আৰম্ভ কৰিছে আৰু য'ত সকলোৰে সহযোগিতাত ইতিমধ্যে আজি প্ৰথমবাৰৰ কাৰণে শিৱসাগৰ প্ৰেছ ক্লাবে প্ৰতিষ্ঠা দিৱসো অনুষ্ঠিত কৰিছে আৰু ইয়াৰ লগতে বিভিন্ন ধৰণৰ কাৰ্যসূচীও অন্তৰ্ভুক্ত কৰা হৈছে। আৰু সন্ধিয়ালৈ আমি সকলোৱে সাংস্কৃতিক অনুষ্ঠানত অংশগ্ৰহণ কৰিম, গীতে মাতে এসন্ধিয়া আমি পাৰ কৰিম পৰিয়ালসহ। আমি সকলোকে আমন্ত্ৰণ জনাইছোঁ আহিব আজি সন্ধিয়া। খুবেই ভাল লাগিছে, আজি 31 বছৰীয়া হ'ল শিৱসাগৰ প্ৰেছ ক্লাব। এক ঐতিহাসিক মুহূৰ্তৰ আমি কনিষ্ঠ সাংবাদিকসকল ইয়াৰ সাক্ষী হ'বলৈ পালোঁ, গতিকে এইটো এটা গৌৰৱৰ বিষয়। এয়া পাহতে আমি যিসকল বৰেণ্য ব্যক্তিৰ হাতৰ পৰশত আচলতে শিৱসাগৰ প্ৰেছ ক্লাব গঢ় হৈ উঠিছিল, বিশেষকৈ প্ৰয়াত অধ্যাপক শৰৎ মহন্ত ছাৰ আৰু আমাৰ অতি সন্মান আৰু শ্ৰদ্ধাৰ জ্যোতি চলিহা ছাৰকে ধৰি বিশিষ্ট ব্যক্তিসকলৰ আশাসুধীয়া প্ৰচেষ্টা আৰু বৰ্তমানৰ এই যি নতুন সমিতি ডক্টৰ সব্যসাচী মহন্ত সভাপতি, খলিলুৰ ৰহমান হাজৰিকা সম্পাদক, অতনু বৰা, ডক্টৰ উৎপল দত্তকে আদি কৰি বিশিষ্ট আমাৰ জ্যেষ্ঠ সাংবাদিকসকলৰ প্ৰচেষ্টাত একে নতুন ৰূপত প্ৰাণ পাই উঠা এই প্ৰেছ ক্লাবে এক আটক ধুনীয়া সভাকক্ষও এইবাৰ ৰাজহুৱা কৰিছে, তেওঁলোকে ৰাজহুৱাকে মুকলি কৰিছে। আজিৰ দিনটোতে সেই কিছু সময়ৰ পিছত সেয়া মুকলি হ'ব। গতিকে এইসকল ব্যক্তিকো আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু শিৱসাগৰ প্ৰেছ ক্লাবে আজি এই মুহূৰ্তৰ পৰা একে নতুন যাত্ৰা আৰম্ভ কৰিব নতুন ৰূপত, গতিকে সকলোলৈ অভিনন্দন আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আমি যথেষ্ট উৎফুল্লিত হৈছোঁ যিহেতু আমাৰ প্ৰথমবাৰৰ বাবে আজি পতাকা উত্তোলন হৈছে ক্লাবৰ প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি। আৰু শিৱসাগৰ প্ৰেছ ক্লাবটো অকল সংবাদ জগতৰ লগত জড়িতই নহয়, আমি বিভিন্ন সামাজিক কামো কৰি আহিছোঁ আৰু লগতে আমাৰ আটাইতকৈ গৌৰৱৰ কথা যে আমাৰ শিৱসাগৰ প্ৰেছ ক্লাবত এনেকুৱা বিদ্বান ব্যক্তিসকলৰ হাতত দায়িত্ব আছে যাক লৈ আমি সদায় গৌৰৱ কৰোঁ। আমাৰ 3গৰাকীকৈ ডক্টৰেট ডিগ্ৰী ধাৰী আমাৰ ব্যক্তি আছে যাৰ আণ্ডাৰত আমি আছোঁ আৰু আমি যথেষ্টখিনি শিক্ষাও লাভ কৰোঁ তেওঁলোকৰ পৰা। সাংবাদিকতাৰ ক্ষেত্ৰতে হওক, সামাজিক দায়বদ্ধতাৰ ক্ষেত্ৰতে হওক, যথেষ্টখিনিয়ে তেওঁলোকে আমাক এটা গাইড হিচাপে লৈ গৈ আছে। আমিও তেওঁলোকৰ লগত থাকি যথেষ্ট উৎফুল্লিত অনুভৱ কৰিছোঁ, যথেষ্ট আনন্দিত হৈছোঁ আৰু অনাগত দিনতো আমাৰ এই শিৱসাগৰ প্ৰেছ ক্লাব পৰিয়াল যাতে সদায় একতাৰ দোলেৰে বান্ধ খাই থাকে তাকে আমি কামনা কৰিছোঁ। এক অনন্য অনুভৱ শিৱসাগৰ প্ৰেছ ক্লাবে 31টা বছৰ ধৰি দিলে, 3টা দশক প্ৰেছ ক্লাবৰ বিভিন্ন বৰেণ্য ব্যক্তিসকলে এই শিৱসাগৰ প্ৰেছ ক্লাব গঠন কৰিছিলে। তেখেতসকলৰ বহুতে আজি আমাৰ মাজৰ পৰা বিদায় ল'লে, তাৰ মাজত 2 এজন জীৱিত অৱস্থাত আছে, তেখেতসকলে আমাক দিহা পৰামৰ্শ দি আছে আমাৰ উপদেষ্টা হৈ। আৰু বাকী এতিয়া অতি শেহতীয়াকৈ প্ৰেছ ক্লাবৰ দায়িত্বভাৰ গ্ৰহণ কৰা ডক্টৰ সব্যসাচী মহন্ত আৰু খলিলুৰ ৰহমান হাজৰিকাৰ নেতৃত্বত শিৱসাগৰ প্ৰেছ ক্লাবে এক গতি নতুন গতি লাভ কৰিছে আৰু যি 31 সংখ্যক প্ৰতিষ্ঠা দিৱস পোনপ্ৰথমবাৰৰ বাবে শিৱসাগৰ প্ৰেছ ক্লাবৰ প্ৰতিষ্ঠা দিৱস উদযাপন কৰা কাৰ্যসূচী তেখেতসকলে আমাক অংশগ্ৰহণ কৰাৰ সুবিধা সুযোগ প্ৰদান কৰিছে, তেওঁলোকলৈ ধন্যবাদ জনাইছোঁ। আৰু খুব ভাল লাগিছে শিৱসাগৰ প্ৰেছ ক্লাবৰ বৰেণ্য ব্যক্তিসকলৰ সান্নিধ্যত আমি সাংবাদিকতাৰ জীৱনত বহুত কিবা কিবি শিকিছোঁ, আমি নজনা বহু কথা জানিছোঁ, সদায় আমাক তেওঁলোকে দিহা পৰামৰ্শ দি আহিছে আৰু আশা ৰাখিম এই প্ৰেছ ক্লাবৰ এই যাত্ৰা অব্যাহত থাকক আৰু আমি আমাৰ লগতে নৱপ্ৰজন্মৰ যিসকল সাংবাদিকতাৰ সৈতে জড়িত ব্যক্তি তেখেতসকলক আঁকোৱালি লওক আৰু আগবঢ়াই নিয়াত আমাক সহায় কৰক। আজি 31 সংখ্যক শিৱসাগৰ প্ৰেছ ক্লাবত প্ৰথমবাৰৰ বাবে প্ৰতিষ্ঠা দিৱসটো পালন কৰিছে, আমি অতি আনন্দিত হৈছোঁ। সভাপতি সম্পাদকৰ নেতৃত্বত নতুন ৰূপত প্ৰাণ পাই উঠিছে আমাৰ শিৱসাগৰ প্ৰেছ ক্লাব, গতিকে শিৱসাগৰ অনাগত দিনত শিৱসাগৰ প্ৰেছ ক্লাবৰ উত্তৰণ কামনা কৰিছোঁ আৰু উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ। আজিৰ এই পবিত্ৰ স্থানত উপস্থিত থাকি নিজকে সৌভাগ্যৱান মানিছোঁ। প্ৰায় 10 বছৰ কাল প্ৰেছ ক্লাবত জড়িত হৈ আছোঁ। প্ৰথমবাৰৰ বাবে এই প্ৰতিষ্ঠা দিৱস আমাৰ নৱনিযুক্ত সভাপতি মহোদয় তথা আমাৰ সাধাৰণ সম্পাদক মহোদয়ৰ প্ৰচেষ্টাত যিভাৱে অনুষ্ঠিত হ'ল তাৰ কাৰণে সকলো সদস্যকে মই ধন্যবাদৰ পাত্ৰ বুলি অনুভৱ কৰিছোঁ। ধন্যবাদ।